হেল্ল' বন্ধুসকল, আপোনালোকে চাই আছে বিত্ত বন্ধাছ ইউটিউব চেনেল। মই আপোনালোকক আজি জনাব লাগিছোঁ যে আপুনি য'ত থাকক বা নাথাকক, তাতে আপোনাৰ ট্ৰেইনখন ক'ত আছে আপুনি কেনেকৈ গম পাব। আপুনি প্ৰথমতে আপুনি গুগল প্লে' ষ্ট'ৰত যাব, তাতে আপুনি চাৰ্চ কৰোঁ ৱেৰ ইজ মাই ট্ৰেইন, এইটো এপে ৱেৰ ইজ মাই ট্ৰেইন চাৰ্চ কৰাৰ লগে এনেকৈ এটা ইণ্টাৰফেচ আহিব, তাতে আপুনি সেইটো এপটো ডাউনলোড কৰিব। তাতে ডাউনলোড কৰিলে কি কি হয় মই আপোনালোকক দেখাব ওলাইছোঁ, স্ক্ৰীণত চাই যায়ক। এনেকৈ অ'পেন হ'ব, একো লগ ইন একো কৰিব নালাগে। আপুনি এতিয়া তাতে ছেটিংছ মাহান বুজি পাব, ইমান মই ক'ব নালাগে, আপোনালোকে বুজি পাবই। মই বাছ অলপ কৈ আছোঁ আৰু। তেনেকৈ আপোনালোকে লেংগুৱেজটো ছিলেক্ট কৰিব, আপুনি যদি হিন্দীটো বুজি পায় গোটেই ইংলিছ লেংগুৱেজ আৰু বাংলা। মইতো এতিয়া অসমীয়াত কৈ আছোঁ, অসমীয়াসকলে বুজিব, বেলেগে কেনেকৈ বুজিব, হয়নে? তে এনেকৈ আৰু এপটো, এইবিলাকে নিয়ম। চাই থাকক, মই দেখাই আছোঁ আপোনালোকক। ইংলিছ কৰি ল'লোঁ, হিন্দীত অলপ দিগদাৰ পাব। ইয়াতে আপোনাৰ PNR চাৰ্চ কৰিব লাগে, আপুনি ক'ত যাব, কেনেকৈ যাব, কিমান সময়ত, কি সকলো ক্লাছত টিকেট আছে না নাই, এভেইলেবল কিমান আছে, এইবোৰ সকলো দেখাব। মই এতিয়া বৰপেটা ৰোডত আছোঁ। মই বৰপেটা ৰোডৰ পৰা আপোনালোকক মই ধৰি লওক ডিব্ৰুগড় যাম, মই আপোনাক ডিব্ৰুগড়টো দেখাই আছোঁ। ডিব্ৰুগড় টাউনত যাম, মই ষ্টেচন দুটা তেওঁলোকৰ, ডিব্ৰুগড় টাউনত যাম। এনেকৈ ট্ৰেইনবিলাকৰ লিষ্ট আহিব আপোনালোকৰ, বৰপেটা ৰোডৰ পৰা তিনিখন ট্ৰেইন যায়, এতিয়া ক'ত আছে সেইটোও দেখাব আপোনালোকক, কিমান লেট আছে সেইটোও দেখাব। এই যে লালেদি দেখাইছে না সময়ৰ তলত, এইবোৰ টিকেটৰ দাম চাইডেদি যে আহি আছে, আপোনাৰ বেক চাইডেদি আহি আছে, সেইবোৰ টিকেটৰ দাম 190 টকা। আপুনি যদি ভালকৈ চাই আছে বুজি পাইছে, ব্ৰহ্মপুত্ৰ মেইল কেইটাৰ পৰা কিমানৰ দূৰলৈ যাব, সেই সকলো বিৱৰণে দেখাই আছে। বঢ়িয়া এপ হয়, আপোনালোকে চাব যে আপোনাৰ অফিচ টাইমলৈ যাবৰ মন আছে, ট্ৰেইনখন বাৰু কিমান দূৰত আছে, মই কিমান বজাত গ'লে ট্ৰেইনখন ধৰিব পাৰিম, সকলো বিৱৰণ জানিব পাৰিব এইটো এপৰ দ্বাৰা। এইবিলাকে এপ বুজিলে, চাই থাকক, মই আৰু দেখাম আপোনালোকক। এই ট্ৰেইন ষ্টাৰ্ট হয়, ট্ৰেইনখন কিমান দূৰ আছে, ক'ত টপেছত ৰ'ব, ইমাখান এইটো আপোনাৰ কামৰূপ এক্সপ্ৰেছ, চাৰিব পাৰিব মানস ৰাইন' পেছেঞ্জাৰ, সিকেন বঙাইগাঁৱৰ পৰা নিউ বঙাইগাঁৱৰ পৰা গুৱাহাটীলৈ যায়। এইবিলাক ষ্টাৰ্ট হোৱা নাই, ষ্টাৰ্ট হ'লে দেখালা হয় আপোনাৰ।